বিশ্বনাথ খবৰ শহীদ দিবসত বিশ্বনাথত শূন্য হল অগপ কেবৰ বিৰোধিতাৰে বিশ্বনাথৰ সমূহীয়া পদত্যাগ কেবক লৈ অগপৰ কেন্দ্ৰীয় নেতৃত্বৰ স্থিতিক লৈ ক্ষোভ ব্যক্ত কৰি এনেদৰে সমূহীয়া পদত্যাগ কৰিছে বিশ্বনাথৰ এইসকল অগপৰ কৰ্মীয়ে অগপ সদস্যৰ পৰা তেওঁলোকে পদত্যাগ কৰিছে কেবৰ বিৰোধিতাৰে বিশ্বনাথৰ এয়া অগপ সদস্যসকলৰ সমূহীয়া পদত্যাগ কেবক লৈ অগপৰ যি কেন্দ্ৰীয় নেতৃত্বৰ স্থিতি তাক লৈ তেওঁলোকে ক্ষোভ ব্যক্ত কৰিছে আৰু সমূহীয়াভাৱে পদত্যাগ কৰিছে বিশ্বনাথত এইসকল অগপকৰ্মী। আজিৰ দিনটোতেই অতি দুখজনকভাৱে আমি বৰ শ্ৰদ্ধা কৰিছিলোঁ দলটোৰ পতাকাখনক। নিস্বাৰ্থভাৱে ইয়াত থকা প্ৰতিগৰাকী ব্যক্তিয়ে, আমি জন্মলগ্নৰ পৰা অসম গণ পৰিষদ দল কৰিছোঁ, নিজে নিজে যেতিয়াৰ পৰা ভোটাধিকাৰ পাইছোঁ, সঁচাকৈ বৰ দুখ লগা ঘটনা। কেতিয়াও ভবা নাছিলোঁ অসম গণ পৰিষদ দল এনেধৰণে ত্যাগ কৰিবলগা হ'ব বুলি, কিন্তু আজিৰ তাৰিখত আমি বাধ্য হৈ পেলাই অসম গণ পৰিষদ দল বহু বিষয়ববীয়াই বিশ্বনাথ সমষ্টি, বিশ্বনাথ জিলাৰ প্ৰায়খিনি বিষয়ববীয়াই আপোনালোকক তালিকাখন দিলে নিশ্চয় গম পাব আমি সমূহ